হেল্ল' এভৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। মই হৈছোঁ বিকাশ আৰু মোৰ চেনেলটোৰ নাম আছে বিকাশ ব্লগ। একচুৱেলি মই ভ্লগাৰ হয়, মোৰ নিজৰ পাৰ্চনেল লাইফ মই শ্বেয়াৰ কৰোঁ চেনেলটোত, আৰু মাজে মাজে কিছুমান ট্ৰেভেলিং আৰু মাজে মাজে কিছুমান নলেজমূলক ভিডিঅ' বনাই যাওঁ। তো যোৱা কেইদিনমান আগৰ পৰা মই ভিডিঅ' বনাই গৈ আছোঁ গাহৰি ফাৰ্মৰ ওপৰত, আৰু গাহৰি ফাৰ্ম বুলি নহয়, গাহৰিৰ গোটেই ব্যৱসায়টোৰ ওপৰত ভিডিঅ' বনাই গৈ আছোঁ, যে গাহৰি এখন ফাৰ্ম বনাওঁতে কিমান টকা খৰচ হয়, দানা কেনেদৰে সিজাব পাৰে, বা দানা ক'ত পায়, আমি দানা কেনেদৰে যোগান ধৰিম ইহঁতক, ফাৰ্মখন কেনেদৰে মেইনটেইন কৰি ৰাখিব লাগে, গোটেইখিনি কথাৰ ওপৰত মই কৈ আছোঁ, ভিডিঅ'বোৰ বনাই গৈ আছোঁ। তো আজি ভিডিঅ'টো একচুৱেলি গাহৰিৰ ওপৰত হ'ব। তো বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে মই এটা কথা কৈ দিছোঁ, যে মই কোনো ডক্টৰ নহয় বা মই কোনো স্পেচিয়েলিষ্ট নহয়, কাৰণ বহুতে ক'ব পাৰে যে আপুনি ডক্টৰ নেকি বা আপুনি স্পেচিয়েলিষ্ট নেকি, এইবিলাক কথা কৈ আছে। তো মই কোনো ডক্টৰ নহয় বা স্পেচিয়েলিষ্ট নহয়, কিন্তু মোৰ নিজৰ পাৰ্চনেল অভিজ্ঞতাৰ পৰা কথা ক'বলৈ গৈছোঁ, কাৰণ ইতিমধ্যে মোৰ আজি যোৱা 2-3 বছৰ আগৰ পৰা মই গাহৰি ফাৰ্মৰ লগত জড়িত। তো গাহৰিৰ বহুতখিনি কথা মই নিজে জানো, বা মই ব্যক্তিগতভাৱে বহুতখিনি অভিজ্ঞতা আছে গাহৰিৰ ওপৰত আৰু গাহৰি ফাৰ্মৰ ওপৰত বা ইয়াৰ বেমাৰ আজাৰৰ ওপৰত। তো গতিকে এইখিনি কথা মই আগতে অৱগত কৰিলোঁ, গতিকে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যিসকলে একচুৱেলি গাহৰি ফাৰ্ম খুলিম বুলি ভাবি আছে বা যিসকলে এই ব্যৱসায়টোৰ লগত জড়িত হ'ম বুলি ভাবিছে, তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো বনাব গৈছোঁ, কাৰণ যিসকলে নতুনকৈ আৰম্ভ কৰিম বুলি ভাবি আছে তেওঁলোকে বহুতে নাজানে যে গাহৰি আচলতে কি বেমাৰ হয় আৰু ইহঁতক কি ধৰণে আমি ট্ৰিটমেণ্ট কৰিব লাগে। তো প্ৰধানকৈ যে গাহৰি একচুৱেলি আমি 2 প্ৰকাৰৰ বেমাৰ হোৱা দেখা যায়, প্ৰধানকৈ একদম মেইনলি 2টা বেমাৰ হোৱা দেখা যায়। এটা হৈছে ছাইন ফ্লু আৰু এটা হৈছে ফুড এণ্ড মাউথ ডিজিজ বুলি কোৱা হয়, সেইটো বেমাৰটো হোৱা যায় দেখা যায়। তো বাকী আৰু যিখিনি বেমাৰ থাকে সেইখিনি সাধাৰণ, যেনেকৈ জ্বৰ, পেট চলা আৰু সেইখিনি বাকীখিনি সাধাৰণ বেমাৰ, কিন্তু মেইন বেমাৰ হৈছে এইখিনি ছাইন ফেভাৰ লগতে ফুড এণ্ড মাউথ ডিজিজ, FMD বুলি কয় ইয়াক। তো তাৰ ওপৰত মই কথাখিনি ক'বলৈ গৈছোঁ। যেতিয়া আমি গাহৰি পোৱালিকেইটা আনিম, তেতিয়া আমি একমাহৰ পিছতে আনাৰ, একমাহ দুই মাহ হ'ব নালাগে, একমাহৰ পিছতে সেই 2টা বেমাৰৰ আমি হেৰি ভেকচিন দিব লাগে। প্ৰথমে ছাইন ফেভাৰ বেমাৰৰ কাৰণে আমি আগতীয়াকৈ ভেকচিন দিব লগা হয়, যিটো মানে ভেকচিন বুলি কয়, এইটো ছাইন ফেভাৰ ভেকচিন, সেইটো প্ৰথমে দি ল'ব। তাৰপিছত FMD, মই এজন ডক্টৰক সুধিছিলোঁ, FMDটো একচুৱেলি নিদিলেও হয় বুলি কয়, ফুড এণ্ড মাউথ ডিজিজ, একচুৱেলি সেইটো গৰুৰ বা বেলেগ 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 জন্তুৰ কাৰণে হয়, একচুৱেলি মেইন গৰুৰ কাৰণে মেইন বুলি কয়। মই যিটো ডক্টৰ সুধিছিলোঁ যেতিয়া, তেখেতে কৈছিলে যে একচুৱেলি FMDটো মেইনলি একচুৱেলি গৰুৰ কাৰণে বা আৰু বেলেগ জন্তুৰ কাৰণে, গাহৰিৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয় বুলি কৈছিলে। তথাপিতো ছাইন ফেভাৰৰ লগতে FMDটো দি ল'লে বেছি ভাল হয়, কাৰণ ভৱিষ্যতত অসুবিধা আহিব পাৰে ভৱিষ্যতত, কিন্তু নিদিলেও হয় বুলি কৈছে ডক্টৰে। তো এই 2টা ভেকচিন যেতিয়া আপুনি গাহৰি পোৱালি আনিব, ফাৰ্মখন ষ্টাৰ্ট কৰিব, তেতিয়া আৰম্ভণিতে এই 2টা ভেকচিন দি ল'ব। তাৰপিছত বেলেগ বেলেগ বেমাৰ আহিব পাৰে, যেনেকৈ পেট চলা হ'ব পাৰে গাহৰিৰ, ফুড পইজনিং হ'ব পাৰে, তাৰপিছত জ্বৰ, সাধাৰণভাৱে জ্বৰ হ'ব পাৰে বা ভিটামিনৰ কমি হ'ব পাৰে, সেইখিনি আপুনি ডক্টৰৰ লগত কনচাল্টেণ্ট হ'লেই হ'ল, ডক্টৰৰ অৱগত কৰিলে হ'ল কথাখিনি, বাকী হৈছে ডক্টৰক দেখালেই হ'ল। কিন্তু পোনপ্ৰথমে সেই 2টা ভেকচিন দি ল'ব, প্ৰথমটো হৈছে ছাইন ফেভাৰ, তাৰপিছত FMD, সেই 2টা ভেকচিন একদম দি ল'ব। এইকাৰণে কৈছোঁ কাৰণ যেতিয়া নতুনকৈ এজন ফাৰ্মাৰে যেতিয়া গাহৰি পোৱালি এনে বা ফাৰ্মখন ষ্টাৰ্ট কৰে, তেতিয়া বহুতে এই বেমাৰবিলাকৰ বিষয়ে নাজানে, লগতে ভেকচিনবিলাকৰ বিষয়ে নাজানে। কেতিয়াবা এনেকৈ দেখা যায় যে গাহৰি ফাৰ্মখন কোনোবাই ষ্টাৰ্ট কৰিলে, নতুনকৈ 4 বা 5টা গাহৰি দি ষ্টাৰ্ট কৰিলে বা 10টা গাহৰি আনিলে, তেতিয়া কিছুমানে ইগনোৰ কৰে, মানে ভেকচিন নিদিয়ে, মানে তাত মেডিচিন নোখোৱায়, ভালদৰে ট্ৰিটমেণ্ট নকৰে, গাহৰি পোৱালি ডাঙৰ হোৱা নাই, কেতিয়াবা মৰি যায়। তো সেনেকৈ দেখা যায় কিছুমান ইগনোৰ কৰাৰ কাৰণে, একচুৱেলি বহুতে জানিও কিছুমানে ইগনোৰ কৰে, কিছুমানে ধৰ পইচাৰ কাৰণে হেৰি কৰে যে এই ইমান টকা কোনে দিব ডক্টৰক গাহৰিকেইটা, আমি ইমান বছৰৰ পৰা পালি আহিছোঁ, আজিলৈকে মৰাই নাই, কিন্তু বহুতে একচুৱেলি ভুল কৰে এইটো, পিছত যেতিয়া বেমাৰ আজাৰ হ'ব, কাৰণ ছাইন ফ্লু এনেকৈ এটা বেমাৰ, ছাইন ফ্লু এবাৰ যদি হোৱাৰ পিছত গাহৰি সেইটো বচাব নোৱাৰি বুলি কয় ডক্টৰে, আৰু সেইটো কোনো পধ্যে বচাব নোৱাৰে আপুনি, যেতিয়া হোৱাৰ পিছত, হোৱাৰ আগতে আমি দিব লাগিব সিহঁতক ছাইন ফেভাৰ ভেকচিনটো, কিন্তু হোৱাৰ পিছত যদি ট্ৰিটমেণ্ট কৰে তেতিয়া কোনো পধ্যে নাবাচে বুলি কয়। আৰু FMDটো ইমান জৰুৰী নহয়, কিন্তু ছাইন ফেভাৰটো প্ৰধানকৈ জৰুৰী হয়। সেইখিনি মই আজি খোলা খুলিকৈ কথা ক'লোঁ, কাৰণ বহুতে যেতিয়া ফাৰ্মখন ষ্টাৰ্ট কৰে সিহঁতে নাজানে, মানে যে আমি ইহঁতক কি ট্ৰিটমেণ্ট দিম বা কেনেদৰে আমি কি কয় ইহঁতক মেডিচিন দিম আৰু লগতে কি বেমাৰ হ'ব পাৰে, বহুতে নাজানিব পাৰে। তো আগতীয়াকৈ মই এইখিনি কথাখিনি কৈ থ'লোঁ, যেতিয়া এখন ফাৰ্ম ষ্টাৰ্ট কৰিব আপোনালোকে, বা এখন যেতিয়া গাহৰি ব্যৱসায়টোৰ লগত জড়িত হৈ পৰিব, এখন ফাৰ্মৰ লগত জড়িত হৈ পৰিব, কাৰণ তাত বহুত টকা ইনভেষ্ট হৈ থাকে, গতিকে এইখিনি বস্তু সদায় সজাগ হোৱাটো বেছি ভাল। যেতিয়া আপুনি গাহৰি পোৱালি আনিব, সেই 2টা ভেকচিন আপুনি দিবই, আৰু লগতে বাকী ভেকচিনবিলাকো আপুনি অলপ জানি থোৱাটো বেছি ভাল, সেইখিনি আপুনি ডক্টৰৰ লগত কনচাল্টেণ্ট কৰি ল'লেই হ'ল, আৰু বাকীখিনিয়ে। আৰু আহি থকা দিনত মই ভাল ভাল ভিডিঅ' বনাই যাম, আৰু মোৰ নিজৰ পাৰ্চনেল অভিজ্ঞতাৰ পৰা কথাবোৰ কৈছোঁ, আৰু আহি থকা দিনতো মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কথাবিলাক ক'ম, আৰু নাজানাকৈ মই একো বস্তু নকওঁ, মই যিখিনি জানো মই সেইখিনিয়ে ক'ম। আজিলৈ ইমানেই, আৰু মোৰ চেনেলটো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।